বজাৰত এতিয়া মোদী চকলেট। এই চকলেটৰ পেকেটটোলৈ মন কৰিলে দেখিব কেইটামান গুৰুত্বপূৰ্ণ দিশ। শক্তিবৰ্ধক এই চকলেটত লগোৱা হৈছে মোদীৰ ফটো। পেকেটৰ ওপৰৰ ভাগত পদুমৰ চিহ্ন আৰু মাজত লিখা আছে ভাৰতীয় জনতা পাৰ্টি। গতিকে বুজাত অসুবিধা নিশ্চয় হোৱা নাই কি এই বিশেষ চকলেটবিধ। পুষ্টিহীন শিশুৰ বাবে বিজেপিয়ে মুকলি কৰিছে মোদী চকলেট। দুখীয়া কণ কণ শিশুৰ বাবে এটি শক্তিবৰ্ধক চকলেট মোদী চকলেট। গুজৰাটৰ বিজেপিৰ মুৰববী চি আৰ পাটিলে মোদী চকলেটৰ খবৰ দিয়াৰ উপৰিও সাংসদসকলক ইয়াৰ সোৱাদ ল'বলৈ দিয়ে। এফালে পুষ্টিবৰ্ধক যদি মোদী চকলেট, আনফালে মূল্যবৃদ্ধিয়ে কোঙা কৰা জনতাৰ দুৰৱস্থা। কিমান গ্ৰহণযোগ্য হ'ব এই বিশেষ চকলেট সেয়া সময়হে ক'ব। বজাৰত এতিয়া মোদী চকলেট। এই চকলেটৰ পেকেটটোলৈ মন কৰিলে দেখিব কেইটামান গুৰুত্বপূৰ্ণ দিশ। শক্তিবৰ্ধক এই চকলেটত লগোৱা হৈছে মোদীৰ ফটো। পেকেটৰ ওপৰৰ ভাগত পদুমৰ চিহ্ন আৰু মাজত লিখা আছে ভাৰতীয় জনতা পাৰ্টি। গতিকে বুজাত অসুবিধা নিশ্চয় হোৱা নাই কি এই বিশেষ চকলেটবিধ। পুষ্টিহীন শিশুৰ বাবে বিজেপিয়ে মুকলি কৰিছে মোদী চকলেট। দুখীয়া কণ কণ শিশুৰ বাবে এটি শক্তিবৰ্ধক চকলেট মোদী চকলেট। গুজৰাটৰ বিজেপিৰ মুৰববী চি আৰ পাটিলে মোদী চকলেটৰ খবৰ দিয়াৰ উপৰিও সাংসদসকলক ইয়াৰ সোৱাদ ল'বলৈ দিয়ে। এফালে পুষ্টিবৰ্ধক যদি মোদী চকলেট, আনফালে মূল্যবৃদ্ধিয়ে কোঙা কৰা জনতাৰ দুৰৱস্থা। কিমান গ্ৰহণযোগ্য হ'ব এই বিশেষ চকলেট সেয়া সময়হে ক'ব। বজাৰত এতিয়া মোদী চকলেট। এই চকলেটৰ পেকেটটোলৈ মন কৰিলে দেখিব কেইটামান গুৰুত্বপূৰ্ণ দিশ। শক্তিবৰ্ধক এই চকলেটত লগোৱা হৈছে মোদীৰ ফটো। পেকেটৰ ওপৰৰ ভাগত পদুমৰ চিহ্ন আৰু মাজত লিখা আছে ভাৰতীয় জনতা পাৰ্টি। গতিকে বুজাত অসুবিধা নিশ্চয় হোৱা নাই কি এই বিশেষ চকলেটবিধ। পুষ্টিহীন শিশুৰ বাবে বিজেপিয়ে মুকলি কৰিছে মোদী চকলেট। দুখীয়া কণ কণ শিশুৰ বাবে এটি শক্তিবৰ্ধক চকলেট মোদী চকলেট। গুজৰাটৰ বিজেপিৰ মুৰববী চি আৰ পাটিলে মোদী চকলেটৰ খবৰ দিয়াৰ উপৰিও সাংসদসকলক ইয়াৰ সোৱাদ ল'বলৈ দিয়ে। এফালে পুষ্টিবৰ্ধক যদি মোদী চকলেট, আনফালে মূল্যবৃদ্ধিয়ে কোঙা কৰা জনতাৰ দুৰৱস্থা। কিমান গ্ৰহণযোগ্য হ'ব এই বিশেষ চকলেট সেয়া সময়হে ক'ব। নমস্কাৰ, মই বৰ্ষাৰণী বিষয়ে এটা ভাল খবৰ লৈ আহিছোঁ। গুৱাহাটী বিহু সন্মিলনীৰ দ্বাৰা আয়োজিত ঐতিহাসিক লতাশিল বিহুতলীত এই বছৰৰ পৰা সংযোজিত হৈছে মৌ কুঁৱৰী আৰু মৌ কোঁৱৰ প্ৰতিযোগিতা। গুৱাহাটী বিহু সন্মিলনী আৰু টাইমেটৰ উদ্যোগত আয়োজন কৰা এই মৌ কুঁৱৰী আৰু মৌ কোঁৱৰ প্ৰতিযোগিতাৰ নিয়মাৱলীসমূহ টাইমেট চেনেলৰ জৰিয়তে সম্প্ৰচাৰিত হৈ আছে। এই প্ৰতিযোগিতাত প্ৰতিযোগীৰ বয়সৰ ঊৰ্ধসীমা 13 বছৰ নিৰ্ধাৰণ কৰা হৈছে। গতিকে কণ কণ নাচনী আৰু বিহুৱাসকলে ৰৈ নাথাকিবা দেই, খৰখেদা কৰা, কিয়নো এই প্ৰতিযোগিতাত যোগদান কৰা অন্তিম তাৰিখ হৈছে 10 এপ্ৰিল।